গুড ইভিনিং বন্ধু বান্ধৱীসকল আজি মোৰ হাতত আছে হৰাফুল কৌশিক নন্দন বৰুৱা ভাইটিয়ে লিখা হৰাফুল নামৰ এখন খুব ধুনীয়া কিতাপ আছে মোৰ হাতত কিতাপখন মোলৈ দি পঠিয়াইছে মোৰ এগৰাকী প্ৰিয় ছাত্ৰী প্ৰতিষ্ঠাই আৰু কিতাপখনৰ গৈ গৈ শেষৰ পৰ্যায়ত উপনীত হৈছোঁগৈ এশ পোন্ধৰ নম্বৰ পৃষ্ঠাত বৰ ধুনীয়া এটা কবিতা পাইছোঁ কবিতাটোৰ শিৰোনাম মোৰ বাবে সেয়াই যথেষ্ট মোৰ বাবে সেয়াই যথেষ্ট কবিতাটো পঢ়ি ভাবিলো আপোনালোককো শুনাও শুনিবচোন দেই এই যে তুমি আছা একেখন চহৰতে এই যে আমি উশাহ লৈছো একেলগে মোৰ বাবে সেয়াও যথেষ্ট এই যে একেজাক বতাহে তোমাক চুই মোৰ কাষলৈ আহে নাইবা মোক চুই তোমাৰ সেয়াও যথেষ্ট এই যে একেখন আকাশে আৱৰে আমাক এই যে একেটা জোনেই ভংগী আমাৰ এই যে একেটা গানেই সামৰে আমাক অহাৰ দৰেই উভতি আঁতৰি গলা বিশ্বাস কৰা মোৰ বাবে সেয়াও যথেষ্ট মোৰ নহয় না মই তোমাৰ তথাপি কৰবাত আমি সদায় আমাৰ গান আকাশ জোনাক নাইবা সেই শিৰোদাৰ কবিতা সকলোতে আমি নালাগে থাকিব তুমি যাওঁ বুলিলেই যে গুচি যাব পাৰো স্মৃতিৰ ডেউকা মেলি অলপ চকু পানী অলপ কষ্ট সঁচাই কৈছো মোৰ বাবে সেয়াই যথেষ্ট কিমান ধুনীয়া এটা কবিতা দেখিছেনে একদম হৃদয় স্পৰ্শী যোৱা এটা কবিতা খুব ভাল লাগে আচলতে এনেকুৱা ধৰণৰ কবিতাবিলাক এতিয়া আকৌ এটা কথা ইয়াতে কৈ থোৱা ভাল হ'ব কাৰণ হৰাফুলৰ লেখকগৰাকী এগৰাকী অসমৰ খুব প্ৰসিদ্ধ নৱপ্ৰজন্মৰ এগৰাকী মানে খুব ফেমাছ লেখ লেখক হয় কৌশিক নন্দন বৰুৱা তেওঁক যে মই ভাইটি বুলি কৈ দিলোঁ আকৌ ইয়াতো মোলৈ কমেণ্টত প্ৰশ্ন আহিব যে কেনেকুৱা ধৰণৰ ভাইটি আচলতে আমি যেতিয়া তেজপুৰ বিশ্ববিদ্যালয়ত পঢ়ি আছিলোঁ তেতিয়া ভেলু এডুকেশ্যনৰ এটা এছাইনমেণ্ট আছিলে যিটো আমি দুয়োটাই লগতে কৰিছিলোঁ আৰু সেই সূত্ৰেই মই তেওঁক ভাইটি বুলিয়েই কওঁ সেয়াই আৰু বাকী বেলেগ কোনো ধৰণৰ তেজৰ সম্পৰ্ক নাই আমাৰ